Hey guys, welcome back. Hokoloke punorbar swagatam janaisu eta notun video le aru aji video tot ami goi asu Merbil. Actually ei video to he jeta odibekhon asile he odibekhon dinai shoot kora video hoy aru agot segget ase tat ami ticket koibo ga laibo ticket koa bisor ami video le khumai jabo pari. And amaya ticket kota hoy gol eta aru ekhon honmukhat Merbil purona get khon agre ekhon asile tabe yat par het apuna 30 rupees lua hoy aru two wheeler babe 50 rupees so eta ticket kota hoy gol eta ami agot jam agot aru hon main get khon ase aru yat duta video thakibo mane aji din to aru ya agot dubosomano agot ahisilu edin so taru kisman footage thakibo so dubosorot kiman khini ki poriborton hol hekhini dekhabole chesta korim so sai thakibo video hekha lage আৰু এইটো ৰাস্তা আপোনাক অলপক দেখা ৰাস্তাতে হয় তেতিয়া ইয়াৰ কাম চলি আছে এতিয়া পুৰা ব্লগ ইটা দিলে এন আমি আহিছিলোঁ 2019 ৰ আগষ্ট মানত আহিছিলোঁ সো তেতিয়াৰ পৰিবেশটো এনেকুৱা আছে ৰাস্তা কাম চলি আছে ওকে সাইডফলে গজগছনি এতিয়া পুৰা গজগছনি আছে সো দুইটা ভিডিও লক লগাই বনে আপোনাক দেখাবলে চেষ্টা কৰিম কি আছে আৰু আৰু ইয়াৰ এটা ইতিবৃত্ত আছে মেৰবিলখন কেনেকৈ হৈছিল নামটো কেনেকৈ হল বা ইয়াৰ এটা ষ্টৰী এটা আছে সো হেই ষ্টৰীটো আপোনাক কবলৈ চেষ্টা কৰিম আৰু আজি আলে আমাৰ মুখ্যমন্ত্রী ডাঙৰিয়া আহিব ইয়া আগত বেনাৰ লগাই থোৱা আছে আজি মানে 27 ফেব্ৰুৱাৰী ভিডিও হয়তো সো তেখেত আহিব অলপ পাছতে পাবহি ৰাতিটো আজি ইয়াত থাকিব কিবা কিবা প্ৰগ্ৰাম আছে আৰু আমি ইয়া পালোহি মেইন গেটখন আৰু ইয়াৰ পৰা আৰম্ভ হৈছে সাসনি মেৰবিল ইকো টুৰিজম পাৰ্ক যেবিলাক আমি আহি আমাৰ গন্তব্য স্থান উপস্থিত হৈছোহি গাড়ী ৰখা থাকে আমাৰ আপোনালোকে দেখিছে আমি আজি এতিয়া বৰ্তমান মুখ্য দ্বার উপস্থিত হয়েছি সাসনি মেরবিল পরিবেশ পর্যটন প্রকল্প অডিও তো আমার গাড়িটা একটু ভালো লাগে দেখতে যাবে লাগবে মনে মিল মনে মিল মনে মিল যানবাহন রাখা থাকে বাইকগুলো রয়েছে গাড়ি রয়েছে এ আমার সতীর্থ ও সতীর্থা সরি আৰু আমি সোমাই আহিলোঁ ভিতৰলৈ আৰু এয়া বৰ্তমান সাসনি মেৰবিল ইক' টুৰিজম পাৰ্কৰ দৃশ্য একেবাৰে বেলেগ ওলালে এই বহুত বেলেগ বহুত বেলেগ আমি সেই এবাৰ পাহাৰ লগত যাম ফেমিলি আহোঁতে তেতিয়াতো আমি নামি দি আহিছিলোঁ ন এতিয়া মানে বহুত বেলেগেই কৰি ওলালে যথেষ্ট সলনি হৈ গ'ল মেৰবিলখন মই ইয়ালৈ অকল তিনিবাৰ আহিছোঁ 2009 প্ৰথম আহিছিলোঁ মা বাবাৰ লগত তাৰপৰা 2019 আৰু এয়া 2022 2009 ফটো কেইখনমান আছে দেখাইছোঁ আৰু এয়া হৈছে 2009 মেৰবিলৰ দৃশ্য আৰু এই ফটোখনত য'ত আমি বাঁহগছখিনি দেখিছে সেই বাঁহগছখিনি মেৰবিলৰ মূল ৰহস্য যেতিয়াৰ পৰা এই মেৰবিল দ্বীপটো হৈছে তেতিয়াৰ পৰা এই বাঁহগছখিনি মানে কোনো ধৰণৰ সাল সলনি হোৱা নাই না ডাঙৰ হৈছে না সৰু হৈছে না কিবা হৈছে তেতিয়াৰ পৰা আজিলৈকে এনেকৈয়ে আছে আৰু 2009 ইয়াত এনেকৈ নাওবিলাক আছিলে নাওলৈ ইপাৰৰ পৰা এইফালে দ্বীপটোলৈ চাবলৈ আহিবলগীয়া হৈছিলে আৰু এইফালে এয়া হৈছে বৰ্তমানৰ মেৰবিলৰ দৃশ্য এতিয়াও মেৰামতি কাম চলি আছে আৰু এইফালে এয়া মেৰবিলৰ চৌদি এইফালে ঘৰকেইটামান বনাই থোৱা আছে আপুনি আহি পিনে ইয়াত থাকিব পাৰিব আৰু আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি পিনে ইয়াতে আজি ৰাতিটো থাকিব আৰু সৌবাত দেখিছে গ'ল্ডেন কালাৰৰ নাওখন বনাই থোৱা আছে ইয়াত ৰাজকুমাৰী আছে আৰু ৰাজকোঁৱৰ আছে ইয়াৰ ষ্টৰীটো কম পাব চ' হৈছিল কি ইয়াৰ আগতে সত্ৰাধিকাৰৰ পৰিয়াল এটা আছিলে চ' তেতিয়া এই মেৰবিলখন হোৱাই নাছিলে চ' আৰু তাহাঁতৰ এগৰাকী ছোৱালী আছিলে সৰু ছোৱালী আৰু ছোৱালীজনীয়ে বেমাৰ আজাৰ হৈ থাকে তাৰপৰা তেতিয়া ছোৱালীজনী যেতিয়া কান্দে তেতিয়া মানে মাক দেউতাকে মানে নাকান্দিবলৈ কয় মানে নাকান্দিবি ইয়াত মানে কান্দিলে মানে জলকোঁৱৰ আহি পিনে লৈ যাবহি তেনেকৈ মানে ছোৱালীজনীক ফুচুলাইছিলে চ' তাৰপৰা এদিন ছোৱালীজনী ডাঙৰ হ'ল জীয়ৰী হ'ল তাৰপৰা এদিন মানে জলকোঁৱৰে মাক দেউতাকৰ মানে সপোনত দেখালে যে তোমালোকৰ ছোৱালীজনীক দিম বুলি কৈছিলা যে মোলৈ চ' এতিয়া লাগে মানে ছোৱালীজনী চ' আৰু মানে তেতিয়া মানে ঘপককৈ মাক বাপেকে নিদিয়ে কেনেকৈ মানে চিনি নাপাওঁ দেখি নাপাওঁ তেনেকৈ জলকোঁৱৰ কি হয় কি বস্তু তেনেকৈ বিয়াত যেতিয়া অমান্তি হ'ল তেতিয়া মানে জলকোঁৱৰ খং উঠিল তেতিয়া খং উঠাৰ ফলত কি কৰিলে জলকোঁৱৰে দাবী কৰিব ধৰিলে চ' তাৰ ফলত কি হ'ল মানে যোন সত্ৰাধিকাৰৰ পৰিয়ালটো আছিল তাহাঁতি ইয়াৰ পৰা মানে পলাই যাবলৈ বিচাৰিছিলে চ' তেতিয়া কি কৰিলে জলকোঁৱৰে মানে গোটেই এই জেগাডোখৰ
মানে তাত পানীয়েদি সবফালেদি বেয়ে ধরলে তো সেইকাৰণে মানে ইয়ার নামটো একচুয়ালি কোৱা হয় মেহবিল বুলি। এই যোনটো দ্বীপটো আছে দ্বীপটো আগতে দ্বীপ নাছিলে, তাৰপাছত উপায় নাপায় লাষ্টত মাক বাপকে কি কৰিলে মানে মান্তি হ'ল আৰু, ঠিক আছে আমাৰ ছোৱালীজনী আপোনালৈ দিম। তেতিয়া কি হ'ল মানে বিয়া আয়োজন কৰিলে, তেতিয়া মানে এই জলকোঁৱৰে সোণৰ নাও এখন লৈ পিনে পানীৰ পৰা উঠি আহি পিনে সোণৰ নাৱত মানে ছোৱালীজনী নিবলৈ আহিছিলে। তেতিয়া মানে সোণৰ নাৱত ছোৱালীজনী লৈ পিনে আকৌ পানীৰ তলত গুচি গৈছিলে। চ' এইটো এটা ষ্টৰি এটা আছে মেইন বিলখন। চ' তেতিয়াৰ পৰাই মানে এই মেৰ মাৰি ধৰাৰ কাৰণে এই বিলখনৰ নাম মানে মেৰবিল হ'ল। চ' এয়াই আছিল কোঁৱৰ আৰু কোঁৱৰীৰ ষ্টৰি। চ' থুলমূলকৈ আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ আৰু এইফালে এয়া বিলখন আৰু অথনি ফটোত দেখাইছিলে গছজোপা, এইফালে গছজোপা এইজোপা গছজোপা। চ' এইফালে মেৰামতি কাম চলি আছে নহ'লে ওপৰফালে গৈ পিনে তাত দেখাব পাৰ হ'ল হ'লে। আৰু ইয়াত তেনেকুৱা সহায় কেইবাটাও আছে, এইকেইটা টিকলু টিকলু পোৱালি পোৱালি। লাষ্ট টাইম আহোঁতেও কেইবাটাও আছিলে, এতিয়া বাকীকেইটা কৰিব ইয়াত অকল এটাহে দেখিছোঁ। ওচৰলৈ যাব ন, তই ওচৰলৈ গৈছিলে ইও পলাই পেলাই গৈ থাকে। সহায়কেইটা বাহিৰে একোৱেই নাই ন, সহায়কেইটা ওলাই দিলে পলাই যাব। ইয়াত এইফালে সহায় আছে নিদিয়ে টেঙৰ চেনৰ কিটো আমাৰ কণমইনা সহায়টোক ধৰাৰ নাই একো নকয়। এইটো ক্লিপ 2019ৰ হয়, 2019 অহাৰ সহায়কেইটা এনেকৈ আছিলে ইয়াত। অসমৰ হয় অসমীয়াত কথা তো ভাইটি নে ভণ্টি তুমি তাকে নাই গম পাইছা। ৰেড কালাৰ এইফালে এখন গাড়ী, এখন গাড়ীখনৰ পিছত কি গম পাইছো চুপাৰ ইক' প্ৰডাক্ট টমটম মানে এখন চলে কি হ'ল বাৰু, তেলত চলা বস্তু নহয় চাগে, বেটেৰীতে হ'ব এয়া কন্দাই। আচ্ছা এইখনো মানে অইলে মানে স্পনচাৰ বাৰু, দুইটা থি পিনে পাক ফুৰিয়াকে যা। ইয়া আমাৰ কণমইনা এই সহায়টোক ধৰিবলৈ গৈছে মনে মনে। পালেগে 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 আৰু এখোজ আৰু এখোজ আৰু এখোজ গৈছে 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 পালে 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 আৰু এখোজ আৰু এখোজ আগলৈ আৰু এখোজ আগলৈ। আৰু এইফালে ইয়াৰ মেৰবিলখন ইক' ফ্ৰেণ্ডলি কৰিবৰ কাৰণে ইয়াত চ'লাৰ প্লেট ইউজ কৰা হৈছে। ইয়াত যিখিনি ইলেক্ট্ৰিচিটি দৰকাৰ হয় চ' ইয়াক চ'লাৰৰ পৰা কাৰেণ্টটো প্ৰডিউচ কৰা হয়। চ' আপুনি যদি ইচ্ছা কৰে আপুনিও এনেকৈ ঘৰত ইউজ কৰিব, ইয়াত বহুত ডাঙৰকৈ লগাই থৈছে, আপুনি ঘৰত এনেকৈ সৰুকৈ চ'লাৰ ইউজ কৰি পিনে এনভাইৰনমেণ্টটো ছেভ কৰিব পাৰে। আৰু আপুনিও যদি ঘৰত যদি চ'লাৰ লগাব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ থাকিব, আপুনি কণ্টেক্ট কৰিব পাৰে। তাৰপৰা হোম ডেলিভাৰীও দিয়া হয়, আপুনি ফোন কৰি পানে ইয়াৰ বিষয়ে জানিব পাৰে বিশেষ। আৰু এইফালে ইয়াত আজি ৰাতি কাৰণে এটা অনুষ্ঠান আয়োজন কৰা হৈছে, যিহেতু আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি পানে পাবহি, ত' তেওঁক আদৰিবলৈ ইয়াত ৰাতি প্ৰগ্ৰেম হ'ব। চ' গোটেই মেৰবিলখন ধুনীয়াকৈ সজাই তোলা হৈছে। আৰু এইফালে ইয়াৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আদৰিবলৈ অলমষ্ট সকলোবিলাক ৰেডি হৈ গৈছে, বাকী সন্ধিয়া টাইমত আহি পাবহি আৰু উদ্বোধন কৰিব আৰু কিবা কিবি প্ৰগ্ৰেম আছে, তাৰ কাৰণে নৰখোঁ আমি। চ' ভিডিঅ'টো আজি ইয়াতে শেষ কৰিছোঁ কাৰণ আজি আমি যাবগৈ লাগিব। চ' বাকী ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাকী আজিলৈ ইমানেই, টাটা বাই বাই।